নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম যিকোনো অমাৱস্যাৰ তিথিত এইকেইটা বস্তু ঘৰলৈ অনা একদমেই উচিত নহয়। অৰ্থাৎ এইকেইটা বস্তু আপুনি ক্ৰয় কৰি ঘৰলৈ নানিব। গতিকে ইয়াৰ বিষয়ে যদি সবিশেষ জানিব বিচাৰে তেন্তে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, হিন্দু ধৰ্মত অমাৱস্যাৰ তিথিৰ হৈছে অধিক মহত্ব। এই দিনটিত পবিত্ৰ নদীত স্নান, পিতৃ তৰ্পণ, দান, পিণ্ডদান আদিৰ বিশেষ মহত্ব আছে। মানা হয় যে এই বিশেষ দিনটিত যদি কৰা হয় এইসমূহ কাম, তেন্তে পিতৃৰ প্ৰসন্ন হয় আৰু তেওঁলোকৰ আশীৰ্বাদ মিলে। এই অমাৱস্যা ৰাতিপুৱা খুব সোনকালে উঠি স্নান কৰা উচিত। এই দিনটিত পবিত্ৰ নদী বা সৰোবৰত স্নান কৰাৰ অধিক মহত্ব ৰৈছে। যদিহে অসুবিধাবশতঃ বাহিৰত যাব নোৱাৰে, তেন্তে ঘৰতেই গা ধোৱা পানীতে পাৰিলে অলপ গংগা জল মিলাই সেই পানীৰে স্নান কৰিব। স্নান কৰাৰ পাছত ঘৰৰ মন্দিৰত প্ৰদীপ প্ৰজ্বলিত কৰিব, সূৰ্যদেৱক অক্ষ দিব। যদিহে উপবাস ৰাখিব পাৰে, তেন্তে এই দিনটিত উপবাসে থাকিব পৰা ভাল। এই অমাৱস্যাৰ দিনটিত পিতৃৰ সম্বন্ধিত কাৰ্য কৰিব পাৰে। পিতৃৰ নিমিত্তে তৰ্পণ ও দান কৰিব পাৰে। এই দিনটিত ভগৱানক সকলোতকৈ অধিক ধ্যান কৰা উচিত। এই দিনটিত ভগৱান বিষ্ণু ও মহাদেৱ শিৱৰ বিধি বিধানেৰে পূজা কৰিব পাৰে। সেয়েহে বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টিত আমি কথা পাতিম এই অমাৱস্যাৰ দিনটিত এনে কি কি বস্তু আছে যাক ক্ৰয় কৰা বা ঘৰলৈ অনা একদমেই অনুচিত। গতিকে জানো আহক ইয়াৰ সম্বন্ধে। বন্ধুসকল, ইয়াৰ ভিতৰতে এক নম্বৰতে হ'ল এই অমাৱস্যাৰ দিনটিক পিতৃৰ দিন মানা হয়। এই দিনটিৰ স্বামী হ'ল শনি মহাৰাজ আৰু শাস্ত্ৰত কোৱা হৈছে ঝাৰু হৈছে মা লক্ষ্মীৰ প্ৰতীক। গতিকে এই অমাৱস্যাৰ দিনটিত ভুলতো ঘৰলৈ ঝাৰু আনিব নালাগে। অৰ্থাৎ নতুন ঝাৰু ক্ৰয় কৰি ঘৰলৈ অনা উচিত নহয়। ইয়াৰ দ্বাৰা মা লক্ষ্মীৰ ৰোষ হয়, ইয়াৰ দ্বাৰা নিগেটিভিটি বাঢ়ি যায়। পৰিয়ালত কোনো লোক শাৰীৰিক কষ্ট ভোগ কৰিব লগাত পৰিব পাৰে, লগতে ধন সম্বন্ধীয় সমস্যাও হ'ব পাৰে। গতিকে অমাৱস্যাৰ দিনটিত এই কাম ভুলতো নকৰিব। দুই নম্বৰতে, অমাৱস্যাৰ দিনটিত আটা বা ঘেঁহু ঘৰলৈ অনা উচিত নহয়। মানা হয় যে এই বস্তু ঘৰলৈ আনিলে পিতৃৰ নিমিত্তে অনা হয়, গতিকে এই দিনটিত ঘৰলৈ এই বস্তুসমূহ অনাটোৱেই মংগল। তিনি নম্বৰতে হৈছে এই দিনটিত মাছ মাংস মদ ক্ৰয় কৰিব নালাগে আৰু সেৱন কৰিব নালাগে, ইয়াক অশুভ মানা হয়। এই দিনটিত শনিদেৱৰ দৃষ্টি থাকে, গতিকে নিজৰ মংগল যদি বিচাৰে তেন্তে এই কাম এই অমাৱস্যাৰ দিনটিত নকৰিব। চাৰি নম্বৰতে, যাৰ শুভ কামত বাধা উৎপন্ন হয় তেওঁলোকে এই দিনটিত চুলিদাৰী নখ আদি কটা উচিত নহয়। যি ব্যক্তিয়ে জীৱনত সকলো সময়তে বাধাৰ সন্মুখীন হয় আৰু চাকৰি আদি পোৱাত সমস্যা হৈ থাকে, তেওঁলোকে অৱশ্যেই এই ধ্যান ৰখাটো উচিত। সেয়েহে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি ভাল পালে তেন্তে লাইক এটা কৰিব, লগতে বন্ধু বান্ধৱীৰ সৈতে অৱশ্যেই শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।